চুইচ বেংক নামটো শুনাৰ লগে লগে সাধাৰণতে আপোনাৰ মনলৈ কি আহে বাৰু হয়তো দেখুৱাৰ দৰে বহুত টকা বা এনেকুৱা ধাৰণাই স্বাভাৱিক কাৰণ ইয়াত সত্যতা নথকা নহয় ছুইজাৰলেণ্ডৰ বেংকসমূহ অতি নিৰ্ভৰযোগ্য নিৰাপদ ইয়াৰ উপৰি গোপনীয়তা ৰক্ষাৰ বাবে ই যথেষ্ট সুনাম লাভ কৰিছে কিন্তু ই এই সুনাম ইয়ার আড়র রহস্য কি আহকস আজির এই ইয়ার বিষয়ে আলোচনা করু। সুইজারলেন্ডর ব্যাংকিং ক্ষেত্রে দীর্ঘদিনিয়া ইতিহাস আছে ইয়ার শক্তিশালী অর্থনীতি ৰাজনৈতিক নিৰপেক্ষতা আৰু গোপনীয়তাৰ প্ৰতি দায়বদ্ধতাই ইয়াক বিত্তীয় কেন্দ্ৰ হিচাপে প্ৰতিষ্ঠা কৰাত সহায় কৰিছিল চুইজাৰলেণ্ডৰ আইনসমূহ গ্ৰাহকৰ গোপনীয়তা সুৰক্ষিত কৰিবলৈ ডিজাইন কৰা হৈছিল যাৰ ফলত ই বিশ্বজুৰি জনপ্ৰিয় হৈ পৰিছিল চুইজাৰলেণ্ডৰ বেংকসমূহক বাৰু কিহৰ বাবে ইমান নিৰাপদ আৰু সুৰক্ষিত কৰি তোলা হৈছে ইয়াৰ কেইটামান মূল কাৰণ আছে প্ৰথমে প্ৰাইভেচিল চুইজাৰলেণ্ডত গ্ৰাহকৰ গোপনীয়তা সুৰক্ষিত কৰাৰ বাবে কঠোৰ আইন আছে দৰাচলতে চুইচ বেংকিং লাইনটিন থাৰ্টি ফ'ৰ আইনখনে বেংকৰ গ্ৰাহকৰ অবৈধ কৰি তুলিছিল এই আইনখনে ছুইজাৰলেণ্ডৰ বেংক চিষ্টেমটোৰ গোপনীয়তাক পৃথিৱীৰ আগত বিখ্যাত কৰি তুলিছিল ইয়াৰ উপৰিও চুইজাৰলেণ্ডৰ অৰ্থনীতি সুস্থিৰ বুলি জনা যায় ই কম মুদ্ৰাস্ফীতি আৰু শক্তিশালী মুদ্ৰা থকা এখন ধনী দেশ যিয়ে গ্ৰাহকসকলক আশ্বস্ত কৰে যে তেওঁলোকৰ সম্পত্তি আদিৰ পৰা ৰক্ষা পাবলৈ চুইজাৰলেণ্ডৰ বেংকসমূহে প্ৰযুক্তিৰ ক্ষেত্ৰত যথেষ্ট বিনিয়োগ কৰে এই বেংকসমূহত সুৰক্ষাৰ বহুকেইটা লেয়াৰ আছে যাৰ কাৰণে গ্ৰাহকসকলে কনফিডেণ্ট অনুভৱ কৰে যে তেওঁলোকৰ ধন আৰু তথ্য ইয়াত অতি সুৰক্ষিত হৈ থাকিব আপুনি কেতিয়াবা ভাবি চাইছেনে এই চুইচ বেংকসমূহত বাৰু কোনে কোনে একাউণ্ট খুলিব পাৰে কিমান টকা থাকিলে ইয়াত একাউণ্ট খুলিব পাৰি চুইচ বেংকত পৃথিৱীৰ যিকোনো দেশৰ মানুহেই একাউণ্ট খুলিব পাৰে কিন্তু ইয়াৰ বাবে আপুনি প্ৰমাণ কৰিব লাগিব যে আপোনাৰ ধন আইনী উঠৰ পৰা আহে চুইচ বেংক আন্তঃৰাষ্ট্ৰীয় আইনৰ প্ৰতি অতি সাৱধান গতিকে ইয়াত একাউণ্ট খুলিব হলে আপোনাৰ বিশদ নথি পত্ৰৰ প্ৰয়োজন হব ওঠৰ বছৰৰ ওপৰৰ যি কোনো ব্য়ক্তিয়ে ইয়াত একাউণ্ট খোলাৰ বাবে আবেদন কৰিব পাৰে কিন্তু ইয়াত প্ৰায় সেইবোৰ মানুহে একাউণ্ট খোলে যিয়ে কোনেও গম নোপোৱাকৈ নিজৰ সম্পত্তিৰ সুৰক্ষিত কৰি ৰাখিব বিচাৰে ইয়াৰ উপৰি চুইচ বেংকে এতিয়াও নম্বৰযুক্ত একাউণ্ট হে আগবঢ়ায় যত অতিৰিক্ত গোপনীয়তাৰ বাবে গ্ৰাহকৰ পৰিচয়ৰ ঠাইত এটা নম্বৰ দিয়া হয় বৰ্তমানৰ কথা যদি কোৱা হয় তেন্তে আমি দেখা পাওঁ বৰ্তমান আগৰ দৰে এই চুইচ বেংকসমূহ গোপনীয় নহয় বিশেষকৈ বিশ্বৰ হেচাত আন্তঃৰাষ্ট্ৰীয় নিয়ম অনুসৰি এতিয়া বেংকসমূহে কিছুমান ৰিপৰ্ট প্ৰকাশ কৰিব লাগে চুইচ বেংকে অট'মেটিক এক্সেঞ্জ অফ ইনফৰ্মেশ্যন নামৰ এখন ফ্ৰেমৱৰ্কৰ বাবে তেওঁলোকৰ তথ্য বিভিন্ন দেশৰ চৰকাৰক দিবলৈ বাধ্য হয় দুহেজাৰ ওঠৰ চনত ভাৰতো এই ফ্ৰেমৱৰ্কত সন্নিৱিষ্ট হয় যাৰ কাৰণে দুহেজাৰ ওঠৰ চনৰ পৰা ভাৰতে প্ৰতি বছৰে চুইচ বেংকৰ পৰা ভাৰতীয় গ্ৰাহকৰ তথ্য লৈ আছে এই তথ্য কিন্তু সাধাৰণ জনতাই কেতিয়াও নাপায় বাকী অভাৰল চাবলৈ গলে চুইচ বেংকসমূহ সকলো ফালৰ পৰাই অতি সুৰক্ষিত ইয়াক সকলোৱে একাউণ্ট খুলিব পাৰে যদিহে তেওঁলোকৰ নিয়মসমূহ মানি তেওঁলোকে বিচৰা ধৰণেৰে নথি পত্ৰ দিব পাৰে ডেট চিট ফৰ টুডে আশা কৰিছো এই ভিডিঅ'টোৰ পৰা আপুনি কিবা নহয় কিবা এটা নতুন শিকিব পালে এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে জয় অসম